बाप रे, मिलने कम लगी। জাম লাগিছে, ট্ৰেফিক জাম। আমি এতিয়া গুৱাহাটীৰ মানে টাউনৰ মাজে মাজে, মই আৰু পোৱালি, আমাৰ ভাগিনে, আমি দুটাই গৈ আছোঁ। ৰিচাৰ্জ কৰিবলৈ গৈছিলোঁ, আমি ৰিচাৰ্জ কৰিবলৈ দোকান বিচাৰি নাপাওঁ, পাম মানে অলপ আগত। আকৌ দাদাই ফোন কৰিলে যে মানে আহিব লাগে, চাবিটো লাগে গাইছ, দি আছোঁ, তাৰপিছত আকৌ যাম। গাইছ, আমি মানে হোটেল পাই গ'লোহি, তো টাউন ঘূৰি ফুৰিছিলোঁ আমি, পোৱালি আৰু মই টাউন ঘূৰি ফুৰিছিলোঁ, তো আকৌ যাম আমি। অঁ গাইছ, এইফালে যদি কি ক'ম মানে, ইমানেই বেছি জাম লাগিছে, ট্ৰেফিক জাম। আমি হোটেলৰ পৰা আকৌ মানে ওলাই আহিলোঁ, তো দাদাক এটা বস্তু লাগিছিলে, বস্তুটো দি মেলি আমি ওলাই আহিছোঁ, আমাৰ পোৱালি আৰু মই। কি লাগিছিলে? কেৰিবেগ। কাক লাগিছিলে? মামাক লাগিছিলে কেৰিবেগ। কেলৈ লাগিছিলে? এনেই কিবা এটা ভৰাবলৈ। কি ভৰাবলৈ আছিলে? কাগজ-পত্ৰ ভৰাবলৈ। হস্পিটেলৰ কাগজ হয়নে? হয় গাইছ, হস্পিটেলৰ কাগজ পত্ৰ কিবা কিবি ভৰাবলগীয়া আছিলে, সেইকাৰণে কেৰিবেগ বিচাৰিছিলে। তো বেগত কেৰিবেগ আছিলে, আমি কেৰিবেগ দিবৰ কাৰণে গৈ আছিলোঁ, চাবিটো আমাৰ হাততে আছিলে বাৰু, ফাইনেলি দি মেলি আহিলোঁ। এতিয়া আমি ৰিচাৰ্জৰ দোকান বিচাৰি ফুৰিব লাগিব। এতিয়া গাইছ দেখাই দিছোঁ, গাইছ ইমান মানে মানুহ জাম লাগিছে, এইফালে এফালে যদি যাব নালাগে, আমাৰ ভাষা নাই, নিজে চাই লওক গম পাব ন। খেলিছে মানে, ঘূৰিব মানুহ যোৱা ৰাস্তা এইটো, আৰু এতিয়া বাইক স্কুটি গৈছে এইটোত, মানে ফুটপাথত। গাইজ মানে আমি এইটো ঠাইত মই মানে দুবাৰ আহিলোঁ দেই গাইজ, দুবাৰ আহি মানে কেইবাদিনো থাকিলোঁ, তো যিমানখিনি ঘূৰিলোঁ, কিন্তু আজিলৈকে মই মানে ক'তো ইমান বেছি জাম দেখা নাছিলোঁ গাইজ। আজি যিমানখিনি জাম দেখিছোঁ মই, আগতে মানে কেতিয়াও এনেকুৱা পৰিস্থিতি হোৱাই নাই, চাওঁছিলোঁ ইমান বেছি জাম লাগিছে এফালে, আগতে এনেকে লগাই নাছিলে। পানী গৈ আছে তলত, দেখিছেনে? এইবিলাক চাওচোন গাইজ, অলপ জুম কৰিছোঁ গাইজ, মানে আমাৰ মানে যিমান তিনিচুকীয়াত ভিৰ নালাগে, আমাৰ ইয়াত বেছি লাগিছে মানে, আজি প্ৰথম বেছি লাগিছে, প্ৰথম বেছি লাগিছে মানে। ময়ো কৈছোঁ, মই আগতে আহিছোঁ, তো আহি মানে ইয়াত ইমান বেছি জাম দেখা নাই, কিন্তু আজি বেছি জাম দেখিছোঁ, হয় নাই? বেছি মানে আজি বহুত বেছি হৈছে, আৰু আগলৈ দেখাই আছোঁ আপোনালোকক সকলোকে। এটা মানে কথা দেই, ইয়াত এটাক যিহেতু বৰষুণ দিছিলে, বহুত শিল বৰষুণ দিছিলে, মোৰ ভিডিঅ'টোতো আছে বাৰু, তো আমাৰ ভাগিনৰ ভিডিঅ'টোতো আছে, একজাক বৰষুণ দিছিলে, কি অৱস্থা হ'ল চাব নেকি আপোনালোকে, দেখাই আছোঁ আপোনালোকে, চাব একজাক বৰষুণতে কি হৈ গৈছে, চাওক একজাক বৰষুণতে এয়া এনেকুৱা কণ্ডিশ্যন হৈ গৈছে, এজাক বৰষুণত ইমান পানী মানে বানপানী, গুৱাহাটীৰ পৰিৱেশ এনেকুৱা, ইমান কি ইয়াৰ পৰা ইমানখিনি বেছিলৈকে নাথাকে বাৰু, আধালৈকে থাকে, চব আধা আধাই হয় বাৰু। গাইছ এবাৰ ভাবি চাওক, কিমান মানে এইবাৰ নলা নৰ্দমাবিলাক মানে পানী যাব পৰা সুবিধা নাই, মানে চব পানী পানী আৰু গাইছ, আৰু চিষ্টেম এটা আছে ইয়াত মানে, পানীবিলাক মানে যে জাম হোৱা পানীবিলাক মানে মেচিনৰ দ্বাৰা সিঁচি কিনে বেলেগ জেগাত পঠাই দিয়া ব্যৱস্থা এটা আছে মানে, মেচিন চলি থাকে, পানীবিলাক মানে অলপ দূৰলৈ পঠাই দিব পাৰে, তো সেইটো চিষ্টেম আছে ইয়াত, সেইকাৰণে অলপ ভাল হয় মানে, ইমান মানে চিষ্টেম লগাইছে, কি ক'ম আৰু গাইছ, এইফালে বম বম মানে গান খান্দি থৈ দিছে, চাওক কি কাৰণে গান খান্দিছে সেইটো মই নাজানো বাৰু, এইটো চাগে পানীৰ কাৰণে, অইলৰ নহয় চাগে, পানীৰ কাৰণে হয়, পানী জাম হৈছে, পানী জাম হোৱা পানীটো মানে উলিয়াই নিবৰ কাৰণে এইটো চিষ্টেম বনোৱা হৈছে, এতিয়াও গাইছ বনাইহে আছে, কমপ্লিট হোৱাই নাই মানে, তো নেক্সটত দেখাই আছোঁ আৰু। আমি মানে ৰিচাৰ্জ বিচাৰি পেলাই আহি আহি আমি ক'ব পালেহি, চাব নেকি আপোনালোকে, আমি আহি পাই গ'লোহি ইয়াত, এতিয়া আমি ইয়াত উঠি যাম মানে, আমি দুটাই ৰিচাৰ্জ বিচাৰি পেলাই আহিছিলোঁ, তো এতিয়া আমি পাই গৈছোঁ, উঠি যাওঁ ন, গাইছ মানে আমাৰ ভাগিনে মানে ইয়াত খোজকাঢ়িবলৈ নাজানিছিলে, তো চেণ্ডেলযোৰ মানে থাকি গৈছিলে, মই মানে আকৌ চেণ্ডেলযোৰ ইয়াক নমাই দিছোঁ মানে, ইয়াৰ পৰা এনেকৈ আহি থাকে ন, ঘটক ঘটক ঘটককৈ খোজকাঢ়ি গৈ থাকে দেই বুলি কৈছে, আৰু আগত গৈ থাকোঁ আমি, খোজকাঢ়িব লাগিব ই মানে ভালকৈ নাজানে, দেখাই আপোনালোকে এইফালে চাব নেকি গাইছ, বহুত মানে মজা এটা ভিউ লাগিছে, চাওকচোন আপোনালোকে, অ' মাই গড, চাওকচোন অ' মাই গড, ভিউটো মস্ত লাগিছে ন গাইছ, অ' মাই গড, মজা লাগিছে ন, কেনেকুৱা লাগিছে, ভাল লাগিছে, হে অ' মাই গড,
মজা ফিলিং লাগিছে আজি এই আহে একদম গুৱাহাটী গুৱাহাটী লাগিছে নে মজা মজা লাগিছে এখন অভাৰব্ৰিজ হয় মানে ফুড অভাৰব্ৰিজ হয় আচলতে তো এইফালে চাচোন বাপ ৰে গাইজ ও ইমান মজা লাগিছে মানে হোটেলখন আমাৰ গাইজ বহুত দূৰত আছে আমি ৰিচাৰ্জ কৰিবলৈ আহি ইয়াত লাগিম কেনেকুৱা লাগিছে কৈ দিয়াচোন আনকমন এটা পরিস্থিতি তো গুৱাহাটীত মানে এনেকুৱা আজি মই প্রথম দেখিছো কারণ কেইবাবাৰো আহিলোঁয়েই তো আহিও মানে আজি প্রথম দেখিলোঁ ইমান বেছি আগতে হোৱাই নাছিলে এদিনো তো ন আগতে হোৱাই নাই হয়নে নানামিবি আমি আকৌ সেইফালে যাব লাগিব খবৰ আছে নে আজি প্ৰথম আহিছে গাইজ কেনেকুৱা লাগিছে কৈ দিব আজি প্ৰথম মানে এক্সপিৰিয়েঞ্চ এটা পাইছোঁ গুৱাহাটী খুবেই ভাল লাগিছে এক্সপিৰিয়েঞ্চটো আপোনালোকে যদি আহিছে আহোঁতে মানে এনেকুৱা এক্সপিৰিয়েঞ্চ পাইছে নে নাই পোৱা কমেণ্ট বক্সত কমেণ্ট কৰি কিনে ক'বচোন গাইজ আপোনালোকে যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলটো নতুন আহিলে ছাবস্ক্ৰাইব কৰি ল'ব আকৌ এবাৰ কৈছোঁ তো ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব ভাল নালাগিলে কৰিব নালাগে বাৰু তো আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিওঁ নেক্সট ভিডিঅ' আহিব আপোনালোকে সকলোৱে চাব তো গতিকে আজিলৈ বাই বাই টাটা।